মই এখন মেখেলা চাদৰ দোকান ডিব্ৰুগড়ত সোমাইছোঁ। দোকানখনৰ নাম হিলছ এণ্ড প্লেইন। মই এতিয়াই বস্তু কাপোৰবিলাক চাওঁ। আহকচোন, এইখন মেখেলা চাদৰ বিক্ৰী, এইখন কিমান দাম হ'ব? এইখন 1,050 কিহৰ নো? এইখন কটন কটন হয়, মানে কমফৰ্টেবল, পিন্ধিবলৈ কমফৰ্টেবল। এইখন কি চাদৰ নেকি? এইখন চাদৰখন হয়, মেখেলাখন, মেখেলাখন আছেনে? এইখন মেখেলাখন। দামটো কিমানমান কৈছিলে? এইটো 1,050 মানে ডেইলি পিন্ধিব পৰা, ডেইলি পিন্ধিব পৰা, পিন্ধিব পাৰিব, মিটিং চিটিঙত যাব পাৰি, ধৰক হেৰিটো পাৰি। কালাৰবিলাক আছে, এইটো এটা ৰং আছে, এইটো এটা কালাৰ, ব্লু কালাৰ, ব্লু টাইপৰ ভায়লেট হয়, অলপ ব্লু নহয়, ঠিক ধুনীয়া কালাৰটো। আৰু এয়া কি? এয়া গামোচা, গামোচা, গামোচাবিলাক কেনে কেনে ধৰণৰ, কিমান দাম? গামোচাবিলাক আপোনাৰ 200-250 এনেকুৱা ধৰণৰ। শুৱালকুচিৰ নহয়, শুৱালকুচিৰ, ভাল লাগিছে দেখি পেলাই, ফুলটো ধুনীয়া। এইখন এখন মেখেলা চাদৰ, এখন শ্বল নেকি? এখন শ্বল, নগা শ্বল, নগা শ্বল আপোনাৰ ঢেৰ আছে, এনেকৈ তাত দেখাই দিব পাৰিব। হয় দেখাই দিব পাৰিব, হয়, এইবিলাক ঢেৰ আছে ন, এইবিলাক। আৰু এইবিলাকো শ্বল নেকি? শ্বল, শ্বল, অঁ, ধুনীয়া ধুনীয়া, মুগা কালাৰৰ। এইবিলাক দাম কিমানমান পৰিব? এইবিলাক আপোনাৰ 1,000-1,400 আছে। হয় হয়, তাৰমানে বেলেগ বেলেগ আৰু, হয়, এইবোৰ বহুত আছে, নগা চাউল আছে, অঁ, মেখেলা চাদৰো আছে, হয়, যথেষ্ট আছে। এয়া এইবিলাক আছে, এইখন কি মেখেলা চাদৰ? হিচা, হিচা, কিমানমান দাম পৰিব? 1,600 বেছি দাম নহয়, ঠিক ঠিকেই আৰু, কাপোৰযোৰ বেছ ধুনীয়া। আৰু এইফালে পাটৰ কাপোৰবিলাক আছে, হয়, ভাল লাগিলে, থেংক ইউ।